আজি আপোনালোকে দেখিলে যে হাজাৰ হাজাৰ ৰাইজৰ উপস্থিতিত বিশ্বৰ সৰ্বশ্ৰেষ্ঠ আৰু সৰ্ববৃহৎ ৰাজনৈতিক দল বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি নাদা ডাঙৰীয়াই ৰৌতাত আজি নিৰ্বাচনী প্ৰচাৰত অংশ ল'লে তেখেতৰ উপস্থিতিয়ে ওদালগুৰি দৰং লোকসভা সমষ্টিৰ ভোটাৰ ৰাইজক দুগুণে উৎসাহিত কৰিলে অনুপ্ৰাণিত কৰিলে আৰু দৰং ওদালগুৰিবাসী ৰাইজ আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আকৌ এবাৰ তৃতীয় কাৰ্যকালৰ কাৰণে প্ৰধানমন্ত্ৰী পতাৰ বাবে আঁতৰ হৈ যে আছে সেই কথাটোকে আজি প্ৰমাণিত কৰিলে হাজাৰ হাজাৰ পুৰুষ মহিলা যুৱক যুৱতী কৃষক সকলো শ্ৰেণীৰ সৰ্বস্তৰৰ জনগণৰ শিলদল ভাঙি যিটো আজি এই সভাৰ উপস্থিতি সেই উপস্থিতিয়ে ইয়াকেই প্ৰমাণিত কৰিছে দৰং ওদালগুৰিত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি এন ডি এৰ প্ৰতি ৰাইজৰ জনসমৰ্থন পূৰ্বতকৈ যথেষ্ট যথেষ্ট বৃদ্ধি পাইছে আৰু সেই হেতুকে দৰং ওদালগুৰি লোকসভা সমষ্টিত এন ডি এ ব্যাপক ব্যৱধানত ইয়াৰ পৰা মানে জিকিবতো জিকিবই আৰু অভূতপূৰ্বভাৱে বহুতে আশা নকৰা ধৰণে বহুতে হয়তো ভাবি আছে অলপ ভোট পাম বুলি বিৰোধী দলে তেনেকুৱা আশাবিলাকক ফুটুকাৰ ফেনত পৰিণত কৰি এন ডি এক এনেদৰে বিপুলভাৱে ৰাইজে আশীৰ্বাদ দিব যাৰ কল্পনা হয়তো আমি এই মুহূৰ্তত কৰিব পৰা নাই আমি চাওক আমি ভাবিছোঁ মিনিমাম আমি যেনেকৈ টু থাৰ্ড মেজৰিটি যোৱাবাৰ পাইছিলোঁ এইবাৰো পাম দুহেজাৰ চৌব্বিছত টু থাৰ্ড ভোটাৰ ৰাইজে কমেও টু থাৰ্ড ভোটাৰ আজি তিনিভাগৰ দুই ভাগ অৰ্থাৎ ছয়ষষ্ঠি দশমিক ছয় ছয় শতাংশ ভোট মিনিমাম এইবাৰ দৰং ওদালগুৰি লোকসভা সমষ্টিত এন ডি এ লাভ কৰিব কাইলৈ টংলা বিধানসভা সমষ্টিৰ কাৰ্যকৰ্তাসকলৰ উপস্থিতিত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰথমখন দৰং ওদালগুৰি লোকসভাৰ নিৰ্বাচনী সভাত অংশ ল'ব কাইলৈ দিনৰ চাৰে ন বজাত কলাইগাঁও মহাবিদ্যালয় খেলপথাৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰাজহুৱা সভা সম্বোধন কৰিব তাৰপিছত ক্ৰমাগতভাৱে আৰু সাতখন নিৰ্বাচনী সভা অৰ্থাৎ আঠখন বিশাল নিৰ্বাচনী সভাত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই দৰং ওদালগুৰি লোকসভা সমষ্টিৰ আঠটা বিধানসভা সমষ্টিৰ বিভিন্ন স্থানত নিৰ্বাচনী প্ৰচাৰ চলাব মহামান্য আদালতৰ ৰায়দান আমি সকলোৱে জানো আমাৰ ওপৰত ন্যায় ব্যৱস্থা সদায় বিৰাজমান গতিকে ন্যায় ব্যৱস্থাই জুডিচিয়েৰীয়ে যিটো ৰায় দিছে সেই ৰায়টো আমি নিশ্চিতভাৱে বৰ্তমান মুহূৰ্তত সত্য প্ৰমাণিত হোৱা বুলি ক'ব লাগিব গতিকে বাকী আইনে যি ব্যৱস্থা লয় সেই ব্যৱস্থা ল'ব বুলি আমি আশা কৰিছোঁ